हे गाइज अस्सलाम वालेकुम नमस्कार वेलकम और वेलकम बैक टू माय यूट्यूब चैनल अपनालोकर सकलके मोर यूट्यूब चैनल स्वागतम जनाइछो आशा करिछो अपनालोक सकलै भाल आछे सुस्थ आछे जेहेतु अपनालोके गम पाए आमि इयात आहि एबार घूरि गलो आरु टाइम टेबल आमि भालदरे हुदि गलो तो एतिया आको नेक्स्ट आहिछो जेहेतु इमान दूर जेतिया आहिछो इयार नाम बहुते शुनि थाकु तो भाबिलो इयारो टेस्ट लुवा जाओक कि कय अपनालोके तो तार कारणे हुमाय गलो जेहेतु एतु अकल लान्च टाइमते खुले तो हेया लान्च टाइमत आमि आहि गलो आमि आहि बहिलु आरु बहार लगे लगे तेउलुके जिबुर एक्स्ट्रा प्लेट आसले तेउलुके गुटेबुर हामुरि दिसे जेहेतु आमि दुजन मानु आसु न तो हेतु कारणे एतिया एबुर प्लेट एबुर देखिसे बाति प्लेट गुटेतु खाली होइसे एतिया भर्ती होइ जाबो আমার গুজরাটি থালি রেডি হয়ে গল ঢের কিবা কিবি আছে কিন্তু মই নাম না জানো দেই রইফেলে আচার চাটনি নেমু এটু কি হয় এটু না জানো এটু গম পাব এয়া আর রইফেলে আমার রাইজে খোয়া আরম্ভ এটু কারণে আমি লই ললু আৰু সফা হৈ গৈছে खूब धुनिया ड्रेसिंग सबरे खूब भाल लगे पूरा ट्रेडिशनल ड्रेस पिंधे बाथरूम गई फ्रेश ललो इतना खुआ बुआ धुनिया टाइम हो गल कल अलग लेट होता आम घर जाऊँ ठीक है आम ओला बुक कर ललो इतना अलग दिन रखिल कितने लगे चार मिनट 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 पाई जा भाई जिम्मे जिम्मे बेसि कवर करें भल हम कारण आम एक शर्ट टाइम लैसो न सीट कारण सूरत किल्ला लाल किल्ला लाल किल्ला जैसे है ना सूरत किल्ला है ना मेन गेट कौन सा है एया देखिसे किंतु बंध हो आसे क्या काम चलि आसे तीन माह पाछते खुल उफ इमान जोर खंग उठी से कारण अलरेडी बेसे बेसे ओला बुक कर लगे तो इतना आक रखी ओला बुक कर डच गार्डेन कि डच गार्डेन मेन गेट ना বহিছো জুতাটা খুলি কারণ বহিছো ন আর মানে সাই মানে কি একটা পিস আছে আর এফেলে সোক মোর
পিছফালে নদী হয় পিছফালে নদী হয় নদী গরম এনার্জি যোৱা নাই এনার্জি আছে খাই হলো ন গুজরাটি থালি এনার্জি কেনে কি যাব এতিয়া আমি উলাই ইয়াতে বহি আছো আর ডাস গার্ডেনৰ পৰা উলাই আহিলো আর ওলা বুক কৰিছো गोपी तलाब गोपी तलाब चाँचन यार भर के आसे মানুহকেইটাই কম কয় তুমিয়ে বেছি কৈ দিয়া পাৰিলে বিৰাট ধুনীয়া সঁচাকে এ ধুনীয়া ফটোশ্বুট হ'ব ভাল লাগিছে গোপী তালাব যিটো দেখাত খুব ধুনীয়া একেবাৰে শান্তিৰ পৰিবেশ ৰোপেও আছে চাগে ৰোপে বন্ধ আছে ইমান ধুনীয়া প্লেস এটা আহিলো প্লেস এটাত কিন্তু ওয়া বেয়া কামটা হৈ গ'ল আমাৰ কেমেৰাৰ চার্জ হে হৈ গ'ল ইমান জোৰ খং দিছে ইয়াত অকণো মুড ভুল নাই ৰাতি কেমেৰা চার্জ নিদিলে মই মৰ্নিং উঠি গৈ কেমেৰা চার্জ দিছে কোন তুমি আহিলে যে আমি একেবাৰে শর্ট টাইম লৈ আহিছো হেতু কাৰণে যিমান পাৰো সিমান সোনকালে ঘূৰিবলৈ চেষ্টা কৰিছো আপোনালোকক দেখাবলৈ চেষ্টা কৰিছো চাওক আৰু মজা লওক অকল মই চোৱা নাই মই এনজয় কৰা নাই আপোনালোকৰ লগত আহিছো এয়া চোক তোৰ মাছ চোক মা মাছ মাছ ইমানখিনি মাছ মাছ সেই দেখিছা ৰছীডাল দেখিছা সেইডাল ৰছীডাল তুমি এইফালৰ পৰা এইফালে যাব পাৰা না নহয় সেইটো ঘৰে কাঠৰ ঘৰ বনোৱা আছে ও মাই গড ইটছ সো হট ফ্ৰেঞ্চ ফ্ৰাই পপকৰ্ণ আমি ইয়াত এতিয়া সেয়া যিহেতু পানীৰ লগত থ'বই লাগিব আৰু হা খাম গৰমত ঠাণ্ডাৰ সোৱাদে বেলেগ এই ফাণ্ডা মিঠা চিঠা নল'বা স্প্ৰাইট স্প্ৰাইট লোৱা না অঁ
তাকে খাও বলু আরে আপন রটাত লম সাহা পাবো দেনা না না টিজা হে গার্ডেন কোন হইব না গরম উঠি যাব আ দিয়ে তোমার তো ফন্টা মোটু কোকো কোলা কি মজা লাগিছে গরমত কোকো কোলা খাই খাই যা মজা বেলেক মুখ ধুই বিন্দাস আগত বাগ বাড়িছ আর মুখ কোয়া আজে কিমান দেখাবা না মোবাইল ঠিক করতে করতে আর তুমি একবার আগবাড়ি আইছা বাসপালে মই আসুলা নাই গ খবরে নাই বাবা তোমাক কি কই জিম্মেদারি দিছিলে तो हम लोग हाँ हाँ सेफ्टी के लिए ये है ओके आप ये नहीं लेंगे तो बोलेंगे भाई क्यों दिया है सर हाँ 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 तो इतने हमें बोटिंग करें सेफ जैकेट वेयर कर लो इसको तो भैया भैया हम लोग को घुमाएंगे हाँ दादा मैं भी नहीं लेंगे सर এতিয়া আমি ইয়াতে উঠিম ইয়াত কেইজনমান উঠে ছিক্স কিন্তু আমি গোটেই বোটটো আমিয়ে ভাড়া কৰি লৈছোঁ গোটেই বোটটো 17 জন মানুহ উঠে ইয়াত এতিয়া আমি গোটেইটো আমি নিজে বুক কৰি লৈছোঁ যিহেতু আমাৰ উঠিবলৈ মন উঠিল বিসমিল্লাহ এখন আমি বুক কৰি লৈছোঁ দেই বুক বুক দিছে কি আমলোক কৰি দিয়ে সুধিছিলে গান বজাম নেকি আমি মানা কৰিলোঁ যিহেতু মোৰ কপিয়াত আহি যাব বুলি তো ইমান ধুনীয়াকৈ তেওঁলোকে বন্ধ কৰি দিলে আৰু আমাৰ বোটটো এয়া এয়া আমাৰ বোট লাহে লাহে ষ্টাৰ্ট হৈছে মই ভাই ছেফ জেকেট পিন্ধি লৈছোঁ তুমিও পিন্ধা সেয়া পিন্ধিছে আৰম্ভ হোৱাৰ লগালগ আমাৰ হিৰো ঠাণ্ডা লাগিছে ইমান ধুনীয়া বতাহ লগতে কোক আছে এতিয়া আমি বোটত আছোঁ আৰু ধুনীয়া এনজয় কৰি আছোঁ এয়া এতিয়া একেবাৰে ৰুমত গৈ লগ পাই আছোঁ দেখুৱাই দিছোঁ আপোনালোকক এয়া কিবা গুফা টাইপ সেইফালে যাব নোৱাৰি যাব পাৰি চাগে চোৱা যাব পাৰি এয়া গোটেই এৰিয়াটো দেখাই দিছোঁ দেই আমাৰ এতিয়া যাবলৈ হৈ গ'ল আমি গৈছিলোঁ সেইফালেদি আহিছোঁ এইফালে আৰু এতিয়া ব'লা ভয়ে লাগি যাব ৰাতিটো ভয়ে লাগি যাব পানী ল'লোঁ এতিয়া ঠিক লাগিছে তো এতিয়া যাওঁ আৰু ৰুমলৈ আৰু এয়া
মোবাইলৰ মেমৰি পা ফুল হৈ গ'ল। কিন্তু যি ভিডিও আছে মোবাইলতে আছে। এতিয়া তুমি মেমৰি ক্লিন কৰিবা, আগত ডিএছএলআৰ কেমেৰাৰ চাৰ্জত দি ল'বা। এতিয়া আমি গৈ আছোঁ ৰুমলৈ বুলি। চ' গাইজ, আমি ৰুম আহি পালোঁ। তো এতিয়া অলপ ৰেষ্ট চেষ্ট লওঁ, যিহেতু আজি ৰাতিৰ পৰা এতিয়ালৈকে বহুতখিনি আমাৰ কভাৰ কৰা হৈ গ'ল আৰু গোটেই গা ধুলি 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 ধুলি। এতিয়া ভালকৈ ফ্ৰেছ হওঁ, তাৰপাছত আপোনালোকক দেখুৱাই আছোঁ। ভিডিঅ'টো যদি ভাল লাগিছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব। যিসকল নতুন চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু ইনষ্টাগ্ৰামত যোনে যোনে এতিয়ালৈকে মোক ফ'ল' কৰা নাই তাত গৈও মোক ফ'ল' কৰি ল'ব। আৰু এয়া হাজবেণ্ডক আপোনালোকে দেখা পাইছে, একেবাৰে কলেজীয়া ল'ৰা বনাই লৈ গ'লোঁ লগত। তো ভিডিঅ'টো যিমানখিনি পাৰোঁ সিমানখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আশা কৰিছোঁ আপোনালোক চাই ভাল পাইছে বুলি আৰু এনজয় কৰিছে বুলি। ইয়াৰ নেক্সট ভিডিঅ' চাবলৈ একেবাৰে নাপাহৰিব, যিহেতু তাত আৰু ভাল ভাল আপোনালোকে দেখা পাব। ইয়াত যিহেতু নেটৱৰ্কৰ অলপ প্ৰব্লেম চলি আছে, তো তাৰ কাৰণে ভিডিঅ'বোৰ অলপ লেট লেটকৈ আপলোড হৈছে। যিখিনি ফটো ক্লিক কৰা হ'ল গোটেইবোৰ লগাই দিছোঁ, কাৰণ এইবোৰেই স্মৃতি নহয় জানো, সেইকাৰণে ইয়াতে লগাই দিছোঁ, থাকি যাব সদায় দিনৰ কাৰণে। আকৌ এবাৰ কৈ দিছোঁ, যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব। আৰু যিসকল মোৰ চেনেলটো নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু যিসকল কৰিছে তেওঁলোকক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ।